আপোনালোকে দেখা পাই আছে স্ক্রিনত এখন ফর্ম। আমি সকলোৱে জানো এইবার যিসকলে SSLC এক্সাম দিব 2023-ৰ সেইসকলৰ বাবে অনলাইন ফর্ম ফিল আপ হৈ আছে। তাৰে এখন ফর্ম ফিল আপ হয়, ইয়াতে কেনেকৈ কি লিখিব লাগে মই কৈ দি আছো, আপোনালোকে চাই থাকিব। দেখা পাইছে ইয়াত লিখা আছে ইণ্ডিভিজুৱেল ডাটা কেপচাৰ শ্বীট ফৰ ষ্টুডেণ্টছ ফৰ অনলাইন SSLC ফৰ্ম ফিল আপ 2022-23। ইয়াত দেখা পাইছে নেম অফ স্কুল, ইয়াতে আপোনালোকৰ স্কুলখনৰ নাম কি হয় সেই স্কুলখনৰ নাম লিখিব লাগিব। তাৰপিছত এই ঘৰটোত আপোনাৰ নাম কি, ষ্টুডেণ্টজনৰ নাম আপোনাৰ নাম লিখিব লাগিব। তাৰপিছত এই ঘৰটোত আপুনি আপোনাৰ দেউতাৰ নাম লিখিব লাগিব, হয় ফাদাৰ্ছ নেম লিখিব লাগিব। তাৰপিছত ইয়াতে আপোনাৰ মাৰ নাম মাদাৰ্ছ নেম লিখিব লাগিব। তাৰপিছত ইয়াতে আপোনাৰ গাৰ্জেন নাম, ইয়াতে আপোনাৰ মাৰ নামটো বা দেউতাৰ নামটো লিখি দিব পাৰে, একো নাই। তাৰপিছত ইয়াতে আপোনাৰ জন্ম কেতিয়া, সেই জন্মৰ তাৰিখ, জন্মৰ মাহ আৰু জন্মৰ ইয়াৰটো লিখি দিব পাৰে সংখ্যাৰে। যেনেকৈ মই এক্সাম্পল দি দিওঁ 23-8-2002 সেনেকৈ লিখি দিব পাৰে। তাৰপাছত ইয়াতে সুধিছে, তাৰপাছত ইয়াত সুধিছে আপোনালোকে দেখা পাইছে ইজ ইয়ৰ পেৰেণ্টছ এনুৱেল ফেমিলি ইনকাম ইজ ৰুপিজ 2 লাখ অৰ বেল' আপোনাৰ পেৰেণ্টছৰ এনুৱেল ইনকাম 2 লাখ নাইবা তাৰ তলত হয়নে নহয় সুধিছে। ইয়াত ইয়েছ কৈ দিব যদি হয়, আৰু যদি নহয় তেতিয়া ন কৈ দিব। তাৰপিছত ইয়াতে মেল নে ফিমেল আপুনি এইটো চিলেক্ট কৰি দিব। তাৰপাছত ইয়াতে আপুনি কি হয় হিন্দু ইছলাম খ্ৰীষ্টিয়ান কি হয় লিখি দিব, হিন্দু হ'লে হিন্দুত দিব ৰাজচীন, আৰু যদি ইছলাম হয় ইছলামত দিব, য'ত দিয়ে আপোনালোকে নিজৰ মতে এইটো দিব। তাৰপিছত কেষ্ট আপোনাৰ কাষ্ট কি হয়, যদি আপুনি জেনেৰেল হয় জেনেৰেলত চিন দিব, যদি ST হয় ST হয় তাত চিন আছে দেখা পাইছে, আৰু যদি OBC বা MOBC হয় তেতিয়া OBC নাইবা MOBC দিব পাৰে। তাৰপিছত ইয়াত সুধিছে ফিজিকেলি চেলেঞ্জ, যদি আপুনি হেণ্ডিকেপ হয় আপোনাৰ যদি কোনো ধৰণৰ ফিজিকেলি কোনো প্ৰব্লেম আছে তেন্তে ইয়েছ কৰিব। ইয়েছ কৰাৰ পাছত আপোনালোকৰ কেনেকুৱা ধৰণৰ প্ৰব্লেম আছে, আপুনি দেখা পোৱাত প্ৰব্লেম আছে নে শুনাত, ইয়াতে ইয়াত চাই পেলাই আপোনালোকে ৰাইটিং দিব পাৰে। আৰু যদি আপুনি হেণ্ডিকেপ নহয় তেন্তে ন কৰি দিব। তাৰপাছত ইয়াতে যদি আপোনাৰ আধাৰ কাৰ্ড আছে ষ্টুডেণ্টৰ, সেই ষ্টুডেণ্টৰ আধাৰ কাৰ্ডৰ নম্বৰটো লিখিব। তাৰপিছত ইয়াতে মোবাইল নম্বৰটো পেৰেণ্টছৰ বা ষ্টুডেণ্টৰ, ইয়াতে ইমেইল আইডি যদি আছে দিলে হ'ল, নিদিলেও চলি যাব। তাৰপিছত ইয়াতে এড্ৰেছ 1, এড্ৰেছ 2, ইয়াতে আপোনালোকৰ এড্ৰেছটো দিব, আপোনালোক ক'ত থাকে, ইয়াতে আপোনাৰ চিটি ভিলেজ, ইয়াতে আপুনি দৰং চৰি ইয়াতে ডিষ্ট্ৰিক্টৰ নাম লিখিব আপোনাৰ কি ডিষ্ট্ৰিক্ট হয়। তাৰপিছত ইয়াতে ষ্টেট, ইয়াতে আপুনি আসাম লিখিব। তাৰপাছত পিনক'ডটো লিখিব ইয়াতে আপোনালোকৰ পিনক'ডটো, আৰু যদি প্ৰেজেণ্ট এড্ৰেছ আৰু পাৰ্মানেণ্ট এড্ৰেছ একে হয় তেতিয়া ইয়াতে ৰাইট চিন ক্লিক কৰি দিব, আৰু যদি বেলেগ বেলেগ হয় আপুনি লিখি দিব পাৰে কি হয়। তাৰপিছত ইয়াতে সুধিছে মিডিয়াম অফ ইনষ্ট্ৰাকশ্যন আপোনালোকে চিলেক্ট কৰিব পাৰে। যদি আপোনালোকৰ ইংলিছ মিডিয়ামৰ হয় তেতিয়া ইংলিছ দিব, আৰু যদি এছামিজ মিডিয়ামৰ হয় তেতিয়া এছামিজ দিব, যদি বড়ো মিডিয়াম বড়োত দিব, আৰু হিন্দী মিডিয়াম হ'লে হিন্দীত ৰাইটচিন দিব, বেংগলী হ'লে বেংগলীত ৰাইটচিন দিব, মণিপুৰী হ'লে মণিপুৰীত ৰাইটচিন দিব। তাৰপাছত ইয়াতে হৈছে MIL ছাবজেক্ট, আপোনালোকৰ MIL ছাবজেক্ট কি হয়, যদি এছামিজ হয় তেন্তে এছামিজ লিখিব, যদি বড়ো হয় বা অন্য কিবা হয় আপোনালোকে নিজৰটো নিজৰ হিচাপত লিখি দিব। তাৰপিছত ইয়াতে MIL গ্ৰুপ কি হয়, সেই MIL গ্ৰুপটো দিব, যদি আপোনালোকে MIL গ্ৰুপটো কি নাজানে স্কুলত সুধি ল'ব পাৰে, স্কুলত কৈ দিব। আৰু ইয়াতে ইলেক্ট্ৰিক ছাবজেক্ট আপোনালোকে কি লৈছে সেই ইলেক্ট্ৰিক ছাবজেক্টৰ নাম লিখি দিব। আৰু ইয়াতে আপোনালোকৰ পাছপৰ্ট চাইজ ফটো লগাব লাগিব, ইয়াত চাইজটো দিছে 3 cm × 4 cm, এই চাইজৰ ফটোগ্ৰাফ ইয়াতে এটা লগাব লাগিব। আৰু ইয়াতে আপোনালোকৰ ষ্টুডেণ্ট, যিজন ষ্টুডেণ্ট আছে সেই ষ্টুডেণ্টৰ ছিগনেচাৰ লিখিব লাগিব, চহী কৰিব লাগিব। তাৰপাছত ইয়াতে পেৰেণ্টছৰ ছিগনেচাৰ কৰিব লাগিব। তাৰপিছত ইয়াত দেখা পাইছে ডকুমেণ্টছ কি কি লাগিব, ইয়াত উল্লেখ কৰি দিছে ফটো কপি অফ ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট, হয় আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেটখন দিব লাগিব জেৰক্স কৰি ইয়াৰ লগত, লগতে যিসকল BPL কেণ্ডিডেট আছে তেওঁলোকৰ ইনকাম চাৰ্টিফিকেট লাগিব, এয়া 2 লাখতকৈ কম হ'ব লাগিব তেওঁলোকৰ এনুৱেল ইনকাম, সেই চাৰ্টিফিকেট দিব লাগিব ইয়াৰ লগত গাঁঠি। তেনে এইখিনি আছিল আপোনালোকে দেখা পালে, ভিডিঅ'টো চাবলৈ ধন্যবাদ।